যে গাইস মানে আকৌ এবাৰ মানে কি হ'ল কথাটো, মন্দিৰৰ পৰা আহিলোঁ, মন্দিৰ পূজা চূজা কৰি আহিলোঁ, ভাবিলোঁ কি এপাতকৈ তেজপুৰ ব্লকটো মানে আধা কোণে থাকি গ'ল, চ' ভাবিলোঁ কি পূৰা কৰি দিওঁ তেজপুৰ ব্লকটো। সেইকাৰণে আহিলোঁ কি অগ্নিগড় যোৱা সপোনটো আছিলে যে হোৱা নাছিলে, চ' আজি আহি পালোঁ ফাইনেলি, খোলা আছে চব। ত' ইয়াৰ ভিতৰলৈ গৈ এটা মানে চিনেমেটিক ষ্টাইলৰ ব্লগ এটা বনাবলৈ চেষ্টা কৰিম, ভিডিঅ'টো চাই থাকিব শেষলৈকে। সোমালোগৈ আৰু আজি অগ্নিগড় পাহাৰৰ ভিতৰত, চ' লকডাউনৰ আগতেই, বহুত দিনৰ আগতেই আহোঁ, চ' লকডাউনৰ পাছত এইবাৰ প্ৰথম। মাজতে আহিছিলোঁ, আহোঁতে কি হ'ল আপোনালোকেতো গম পাইছে, মোৰ প্ৰথম ব্লগটো যেতিয়া চাইছিলে কি বন্ধ আছিলে লকডাউনৰ কাৰণে, চ' 1 তাৰিখৰ পৰাহে খুলিছে অগ্নিগড়, চ' ভিতৰত সোমালোঁ আজি আৰু উইদাউট মাস্কত এলাউ নাই সোমোৱা। মাস্কটো অলৰেডি আছিলে মোৰ তাত, মোৰ ভাগ্য ভাল, যদি মই মাস্ক পিন্ধিব পৰা হয় সোমাবও নোৱাৰিলোঁ হয়, আজিও মোৰ ব্লগটো আধৰুৱা হৈ থাকিলে। যেনেকৈও নহওক আজি ব্লগটো কমপ্লিট কৰিম আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে। যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব।